এই মুহূর্তে জনাই আছো এটা খবৰ। ধাৰাষাৰ বৰষুণৰ মাজতে মহানগৰীৰ জ্যোতিনগৰত নিশা অঘটন। নলাত পৰি উতিকল এটি শিশু আৰু জ্যোতিনগৰৰ গণেশ মন্দিৰৰ সমীপত সংঘটিত হৈছে শোকাবহ ঘটনা। বৰ্তমানে সন্ধানহীন হৈ আছে 8 বছৰীয়া অবিনাশ সরকার নামৰ শিশুটি। আৰু জানিব পৰা মতে পিতৃৰ সৈতে স্কুটাৰেৰে গৈ আছিল শিশুটি। আৰু ইতিমধ্যে শিশুটিক উদ্ধাৰৰ বাবে SDIFৰ অভিযান অব্যাহত আছে আৰু ঘটনাস্থলীত ইতিমধ্যে উপস্থিত হৈছে চানমাৰি আৰক্ষীয়ে। বহু বিচাৰ খোচাৰ কৰিছে যদিও বৰ্তমানলৈকে কোনো ধৰণৰ সন্ধান উলিয়াব পৰা নাই শিশুটিৰ। আৰু উন্মুক্ত নলাৰ বাবে এনেধৰণৰ ঘটনা পূৰ্বেও সংঘটিত হোৱাৰ অভিযোগ তৰিছে ৰাইজে। পুনৰবাৰ জনাই আছো, ধাৰাষাৰ বৰষুণৰ মাজতেই নিশা মহানগৰীৰ জ্যোতিনগৰত শোকাবহ ঘটনা। নলাত পৰি উটি গ'ল এটি শিশু আৰু জ্যোতিনগৰৰ গণেশ মন্দিৰৰ সমীপতে সংঘটিত হৈছে এই ঘটনাটো। বৰ্তমানে সন্ধানহীন হৈ আছে পিতৃৰ সৈতে স্কুটাৰে গৈ থকা শিশু অবিনাশ সরকার। পিতৃৰ সৈতে স্কুটাৰে গৈ আছিল বুলি জানিব পৰা গৈছে শিশুটি। আৰু ইতিমধ্যে শিশুটি উদ্ধাৰৰ বাবে SDIFৰ অভিযান অব্যাহত ৰাখিছে। ঘটনাস্থলীত উপস্থিত হৈছে চানমাৰি আৰক্ষী। আৰু স্থানীয় ৰাইজৰ অভিযোগ অনুসৰি উন্মুক্ত নলাৰ বাবে এনেধৰণৰ ঘটনা পূৰ্বেও সংঘটিত হোৱাৰ অভিযোগ তৰিছে স্থানীয় ৰাইজে। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ। ৰ'ব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে? এই নাবালিকাগৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ আপুনি জানেনে? অপৰাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা, 18 বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স। তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে। মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব।